প্ৰসংগ লুৰিণজ্যোতি গগৈৰ বাহনত আক্ৰমণ ৰাজ্যৰ সপৰ্তে অব্যাহত প্ৰতিবাদ দোষীক শীঘ্ৰেই শাস্তি প্ৰদানৰ দাবীত ৰাজ্যজুৰি অসম জাতীয় পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী বৰক্ষেত্ৰীত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ বাহনত হোৱা আক্ৰমণৰ বাবে ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিবাদ দোষীক শীঘ্ৰে কৰায়ত্ত কৰাৰ দাবীত মংগলবাৰে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰে অসম জাতীয় পৰিষদে এয়া ডিব্ৰুগড়ৰ দৃশ্য লুৰিণজ্যোতি গগৈক আক্ৰমণৰ ক্ষোভ ডিব্ৰুগড়ত দলটোৰ সভাপতিগৰাকীৰ ওপৰত চলা আক্ৰমণৰ ঘটনাৰ ন্যায় বিচাৰি ডিব্ৰুগড়ৰ এজেপিৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত বহিল দলীয় কৰ্মী মাৰ্ঘেৰেটাৰ চাংলাং তিনিআলিটো প্ৰতিবাদ উচিত তদন্তৰ দাবীত হাতে হাতে প্লেকাৰ্ড লৈ মাৰ্ঘেৰেটাৰ মহকুমাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে দলীয় কৰ্মীয়ে বোকাখাটত এজেপিৰ বিক্ষোভ কাৰ্যসূচী বিধায়ক নাৰায়ণ ডেকাৰ বিৰুদ্ধে ক্ষোভ এজেপি কৰ্মীৰ বোকাখাটৰ ৰাজপথৰ দাঁতিত বিক্ষোভ প্ৰদৰ্শনেৰে বিজেপি চৰকাৰক ধিক্কাৰ এজেপিৰ নেতা কৰ্মীৰ আজি আমাৰ প্ৰতিবাদ আমি কৰি আছোঁ কাৰণ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আমাৰ সভাপতিক আক্ৰমণ কৰা হৈছে বিজেপিয়ে গণতন্ত্ৰক হত্যা কৰাৰ চেষ্টা চলাই আছে আমি কোনো কাৰণত এই গণতন্ত্ৰক ব্যৱস্থাক হত্যা কৰিবলৈ নিদিওঁ আমি প্ৰতিটো ক্ষেত্ৰত প্ৰতিবাদ কৰিম আজি যিটো বিজেপিয়ে প্ৰদৰ্শন কৰিলে সেই কোনো কাৰণত গ্ৰহণযোগ্য নহয় ইলেকশ্যন কমিশ্যনাৰক আমি আবেদন কৰিবলৈ গৈ আছোঁ ঢকুৱাখানাতো দোষীক কঠোৰ শাস্তি প্ৰদানৰ আহ্বানেৰে প্ৰতিবাদ সাব্যস্ত কৰে ঢকুৱাখানা জাতীয় পৰিষদৰ জিলা কৰ্মীয়ে হোজাই দলীয় কৰ্মীৰ প্ৰতিবাদ প্ৰতিবাদীক ৰুধিবলৈ বেৰিকেড আৰক্ষীৰ হোজাই জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিলে একাংশ দলীয় কৰ্মীয়ে পৰিস্থিতিলৈ লক্ষ্য ৰাখি প্ৰতিবাদকাৰীক ৰুধিবলৈ বেৰিকেড লগালে আৰক্ষীয়ে সোণোৱাল চৰকাৰ হাই হাই দুষ্কৃতিকাৰীক গ্ৰেপ্তাৰ কৰক এয়া বৰপেটাৰ দৃশ্য বৰপেটা জিলা সমিতিৰ উদ্যোগত প্ৰতিবাদ সাব্যস্ত দলীয় কৰ্মীৰ শীঘ্ৰেই দোষীক গ্ৰেপ্তাৰৰ দাবীত সোণোৱাল চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ দলীয় কৰ্মীৰ আজি অসমত গণতন্ত্ৰৰ হত্যা হৈছে আৰু সৰ্বানন্দ চৰকাৰখন যে হত্যাকাৰী চৰকাৰ সেইটো আপোনালোকে আগে জানেই কাৰণ আন্দোলনৰ পাঁচজন নিৰীহ যুৱকক তেওঁলোকে হত্যা কৰি থৈ দিছে আৰু হত্যাকাৰীৰ সৰ্বানন্দ সোণোৱাল চৰকাৰে এতিয়া গণতন্ত্ৰক হত্যা কৰিছে আমাৰ সভাপতি লুৰিণজ্যোতি গগৈ হওঁ সেইদিনা নলবাৰীলৈ এখন জনজাগৰণ সভাত অংশগ্ৰহণ কৰিবলৈ আহিছিল তাত বিজেপিৰ গুণ্ডা বাহিনীয়ে আক্ৰমণ কৰিছে এই আক্ৰমণকাৰীসকলক শাস্তি দিয়াৰ দাবীত আৰু বিজেপিৰ গুণ্ডাগিৰি বন্ধ কৰাৰ দাবীত আজি আমি বিক্ষোভ কাৰ্যসূচী বৰপেটাত পালন কৰিছোঁ গোহাঁইগাঁৱত বৰক্ষেত্ৰীৰ আক্ৰমণৰ ঘটনাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত দলীয় কৰ্মীৰ প্ৰতিবাদ সাব্যস্তৰে নিৰ্বাচনী বিষয়াক স্মাৰক পত্ৰ প্ৰদান দলীয় কৰ্মীৰ সমান্তৰালকৈ মঙলটৈ নলপাৰী বকুকে ধৰি ৰাজ্যৰ সপৰ্তে প্ৰতিবাদী কাৰ্যসূচী অসম জাতীয় পৰিষদৰ দলীয় কৰ্মীৰ দলৰ সভাপতিৰ ওপৰত হোৱা আক্ৰমণৰ উচিত তদন্ত কৰি শীঘ্ৰেই গ্ৰেপ্তাৰৰ দাবী দলীয় কৰ্মীৰ ব্যুৰো ৰিপৰ্ট ঈশান নিউজ